পৃথিৱীখনৰ পৰা বায়ু, পানী, প্ৰাকৃতিক সম্পদ বিভিন্ন বস্তু লওঁ। আহকচোন এদিন আমি পৃথিৱীখনকো ধন্যবাদ জনাওঁ। লকডাউনত ঘৰতে আছোঁ, ঘৰৰ চৌহদত এটা গছপুলি ৰুইছোঁ আৰু এইখিনি সময়ত মই অনুভৱ কৰা কথাটো হ'ল, যিহেতু পৃথিৱীখন প্ৰদূষণ কৰা আমিবোৰ ঘৰত আবদ্ধ, গতিকে পৃথিৱীখনে যেন নতুনকৈ উশাহ পাইছে, পৃথিৱীখনে যেন সকাহ পাইছে আৰু নিজৰ মাজতে সংকল্পবদ্ধ হৈছোঁ যে আহিব লগা সময়ত অজানিতে যিবোৰ ভুল কৰি আছিলোঁ প্ৰকৃতিৰ লগত, জীৱ জন্তুৰ লগত, সেইবোৰ যাতে আৰু ভৱিষ্যতে কেতিয়াও কৰিব লগা নহয় তাকে কাম।